আর মো স্কুল ফ্রেন্ড রাজীব যাব ও কাই দে ও বড় দাস কি লাগা তা পড়িস না মানে জানলাম তোর চিন্তা কমন নাই আমি ফুটি ৰুই ফুৰিছো কিন্তু এইটো সব ইমান ভাল লোৱা দেৱদি আমাৰ আমাৰ কাৰণে গোটেই খানা যোগাৰ কৰি আছে হাই মোৰ আশ্ৰমীৰ কি খবৰ ৱাইল্ড লাইফ আজি মোৰ স্কুল ফ্ৰেণ্ড স্কুৱাৰনা এদিন যে দেখাইছিলোঁ আপোনালোকক তাহাঁতৰ ঘৰলৈ যাই গৈছিলোঁ তাইৰ বাৰ্থডে আৰু ছেকেণ্ড কথাটো হ'ল তাইৰ নতুন ফ্লেট লোৱাৰ পাৰ্টি দিছে একেলগে মানে কম্বো মোৰ লগত আজি ৰিঅ' যাব অকণিও যাব আৰু মোৰ স্কুল ফ্ৰেণ্ড ৰাজীৱো যাব ৰাজীৱ আহি আছে মোক নিবলৈ ঘৰৰ পৰা আৰু এজনী ফ্ৰেণ্ড মোৰ লগত যাব আমাৰ স্কুল ফ্ৰেণ্ডে হয় জৰ্ণা অ'কে আমি গৈ আছো আৰু ব্লগটো চাই থাকিব বাই বাই কি কৈছা আমি পুহু যাওঁ ভালনে চবৰে অ'কে বাই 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 দিদি তাত হাই ফ্ৰেণ্ডছ ৰাতিপুৱা ব্লগ পাই গ'লো আৰু লগত কোনে আহিছে চাওক জৰ্ণা আমাৰ স্কুল ফ্ৰেণ্ড আৰু এতিয়া আমি সুকন্যা ঘৰলৈ গৈ আছোঁ আৰু এতিয়া ক'ত সোমাইছে জানানে কি আছিলে চেৰী গাৰ্ডেন কেক লৈছোঁ তাইৰ কাৰণে কোনটো ল'বি বাৰ্থডে কেক ল'ম আৰু দেখাই আছোঁ কোনটো ল'ম ইয়াৰ পিছত চবে লোৱা নে কি লোৱা যায় দুটাহে আছে অপশ্যন আমি কৈ আছোঁ কোনটো ল'ম তাকেহে অলপমান টাইম লাগিব আমাক ডিচাইড কৰি আছোঁ দেই আজি একদম দাড়ি চাড়ি একদম চুলি তুলি কাটি মেলি একদম বা চিকনা হৈ আহিছে এই লাজ পাইছে চাওক লাজ কৰিব লাগে মই লাজ কৰিছে কুল চাৰি আৰু আমাৰ লগৰ দীপাংকৰো আহি গ'ল বেছি লাজ কি হ'ল চাওঁ ৰাস্তা নাই আৰু এইবিলাক ললিপপ খায় এইটো খোৱা খাম এতিয়া ললিপপ খাম এতিয়া ললিপপ খুৱাইছোঁ তাৰপিছত সুকন্যা ঘৰত কেক খাম আৰু যি টি খাম চাৰি চব দেখুৱাম আমি আহি আছোঁ কিন্তু বেয়া কথা এইটো হ'ল যে লিপটো বেয়া হৈছে সেইকাৰণে আমি খোজকাঢ়ি খোজকাঢ়ি যাবলগীয়া হৈছে জনা কচোন এক্সপিৰিয়েঞ্চটো কেনেকুৱা হৈছে খোজকাঢ়ি খোজকাঢ়ি ওপৰলৈ ব'ল পাই আছোগৈ ৰ'ব আমি পাই গ'লোহি সুকন্যা ঘৰত আৰু ইয়াত সকলো স্কুল ফ্ৰেণ্ড মোৰ আছে আপোনাক দেখা ৰ'বা এইটো জ্ঞানদীপ ৰাজদীপৰ ৱাইফ আৰু এইফালে আমাৰ দীপাকৰ কথা চিনাকি কৰি দিছিলোঁ আৰু এইজনী আমাৰ সুকন্যা কেনেকুৱা লাগিছে কচোন বিৰাট বেছি ভাল লাগিছে আৰু এইফালে আছে ৰাজশ্ৰী আছে শ্যাম দা আছে আমাৰ দেৱদীপ মই এটা চেঞ্জ হলো মোৰ চুলিখিনি চব পৰি গ'ল গ'ল আৰু চব গ'ল একদম কিউট দাদা এজন আছে অংগন দা প্ৰিয়ংকাৰ হাজবেণ্ড হয় আৰু এই আমাৰ নৱ দা সুকন্যা মোৰ স্কুল ফ্ৰেণ্ড হয় কিন্তু নৱদা জিমৰ ষ্টুডেণ্টহে হয় মানে বয়সত ডাঙৰ কিন্তু মোৰ ষ্টুডেণ্ট হয় আৰু এতিয়া নহয় বহুত দিনৰ পৰা অঁ মোৰ দাদাৰ লগত লগত তোমাৰ লাষ্ট কৈছে নৱদা এতিয়া ওলালে আৰু দেখাই আছো এতিয়া কেক কটা পৰ্ব ষ্টাৰ্ট হৈ গ'ল চবে পুৰা বিজি এতিয়া আমি কেক কাটিম আৰু দেখাই আছো আপোনালোকক নেজানে গোটেই সোপাই মোৰ স্কুল ফ্ৰেণ্ড হয় বহুত ভাল লাগিছে
কেক কটা হৈ গ'ল, এতিয়া আমি কেক খাম। কেনেকুৱা পালি কচোন খাই? বহুত বেছি এনজয় হৈ আছে ইয়াত, গোটেই কেইজনী আছে, চাওকচোন স্কুল ফ্ৰেণ্ড। আৰু এইফালে ভণ্টি আছে, আৰু এজনী ভণ্টি আছে, দেৱদীপ এইফালে চাই দিয়া। ভাল লাগিছেনে? ওয়ান লাইফ বলি কসবে, আমি ফুর্তি উড়ি ফুছো, কিন্তু এটো সব ইমান ভাল লয়া দেবদী একদম লগবি, আমা আমার কানে গুতে খানা জুগা কই আছে, এই ফলে আমার রাজশ্রীও লাগি আছে বহুত ধুনিয়া কে, ওরে সাইড রে, এই আপরে কামত লাগি আছে পুরা বিজি, তুমি ইহতে পুরা হেল্প কৰিছ দে সবে, দেবদী বিকে কে দেবদী পাড়ো আমার রাজশ্রী, ওরে সাইড হাই বলি কও, ও এটো কোনবা আইছে, এই ইও কো দেবদী ভাল লাগিছে না রিও? ওকে এইকেইজনী কোননো? পেহী পেহী আই লাভ ইউ বুলি কৈ দিয়া, ইমানে বিজি রিও আই লাভ ইউ বুলি কৈছে, তাহলে ইমানে বিজি গমে পালে, একো নাই চাই থাকিব। ভাইটি বন্ধুক তো কেলে লৈ আছা? ইমান বেছি ভাত খালা নে? লাজ কৰিছে, লুকাই থৈছে মুখখন বন্দুকটো লৈ পেলাই, তুমি কোন?
কুন্তুমি আহি বুয়ালা অসমত বানপানী ওকে ফ্রেন্ডস বহুত বেছি ভাল লাগিলে আলটিমেট খানা খালো সুকেনমা থ্যাংকস আ লট এফালে দুপাংকরে ধুনীয়াকে খাই আছে ওয়ান লাইফ বুলি ক ওয়ান লাইফ হ্যাঁ এফালেও খাই আছে ধুনীয়াকে কই দিয়া ওয়ান লাইফ বুলি ওয়ান লাইফ খাই কেন আহিলে মজা ফ্রেন্ডস ঘর পালোহি গা চা ধুই আইছো একদম ধুনীয়াকে আজি তাত বহুত বেছি এনজয় করিলো আর গ্রুপটো বেটারি মো খতম হয়ে গেছিল এখানে মানে ব্লগটো তাত সামরিব নোৱাৰিলো আজি ব্লগটো চাই কেনেকুৱা লাগিল আপনাদের কমেন্ট করব আর ইয়াকে কয় আজি ব্লগটো সামৰিছো ওয়াইল্ড লাইফ।